হ্যালো ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে জনাইছে যে আগতে নিবনুৱা ছাত্ৰ ছাত্ৰীসকলক 1 লাখ ছাত্ৰ ছাত্ৰীক চাকৰি দিয়া হৈছিলে। পুনৰ আকৌ কৈছে যে এতিয়া এই 1 লাখ ছাত্ৰ ছাত্ৰীক চাকৰিটো দিয়া শেষ হোৱাৰ লগে লগে পুনৰ আকৌ নিবনুৱা ছাত্ৰ ছাত্ৰীসকলক 35,000 ছাত্ৰ ছাত্ৰীক এই চাকৰিটো দিয়াব, আৰু কোনে কোনে এপ্লাই কৰিব পাৰিব আৰু কেনেকৈ এপ্লাই কৰিব পাৰিব সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোক যদি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ আপোনালোকে বেলেগ এটা প্ৰেছ কৰিব। প্ৰথমে আগত শুনি লওক আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে কি ক'লে। মোৰ মনত আছে ইলেকশ্যনৰ সময়ত মই যেতিয়া ঘোষণা কৰিছিলোঁ যে বিজেপিৰ চৰকাৰ গঠন হ'লে 1 লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিয়া হ'ব, মোক বহুতেই বিশ্বাস কৰা নাছিল। দলৰ ভিতৰতো সমালোচনা হৈছিল যে ইমান ডাঙৰ আমি প্ৰতিশ্ৰুতি কিয় দিলোঁ, কাৰণ 1 লাখ চাকৰি দিয়াটো সম্ভৱ নহয়। আজি মই গৌৰৱেৰে এই নাহৰকটীয়াৰ পবিত্ৰ ভূমিত থিয় হৈ কওঁ যে ইতিমধ্যে আমি 97,000 চাকৰি আমি আমাৰ যুৱক যুৱতীসকলক দিবলৈ সক্ষম হ'লোঁ। যে 1 লাখ চাকৰিটো হৈ গ'ল, মোৰ দায়িত্ব শেষ, 3,000 দিলেই, কিন্তু ল'ৰা ছোৱালীটো নিবনুৱা হৈয়েই থাকিব। সেইকাৰণে এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে 1 লাখ চাকৰি শেষ হোৱাৰ দিনাখনে আৰু 35,000 নতুন চাকৰি আমাৰ ল'ৰা ছোৱালীক দিয়াৰ আমি ব্যৱস্থা কৰিম। যিসকলে চাকৰি নকৰিব, ব্যৱসায় কৰিব খোজে, উদ্যোগ কৰিব খোজে, তেওঁলোকৰ বাবে ইণ্টাৰভিউ আৰম্ভ হৈছে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিত।